গাইছ অলরেডি পাই গল মই ঘর আহি ঘর কামুরা হয়ে আহি পাই গল ঘর হেলমেট থলো এয়া তারপর আহি পাইছো হিয়া এয়া দেখিছে কিমান আজি বরখন বছরক বরখন বলিয়ে গছো মই ম্যাক্সিমাম টু ডেজ পুরা বরখনে ধরি আছে পুরা বরখন দিছে নাইটত বরখন দিছে কালি ধর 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 এতিয়া বরখন ভা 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 কে দি আছে অনু কি কম বরখনে বরখন এটা চাহ তাহ এটা দিয়ে অকন খাই লওঁ মুখাত বিলাক ধুই লওঁ বলক ভিডিওবিলাক চাই থাকিব আপোনালোকে এইকেইদিন ভিডিঅ' দিব পৰা নাই কোনো জেগাত যাব পৰা নাই কি কৈছোঁ কি নাই কৰা দেখাব পৰা নাই আপোনালোকে অথচ বেয়া নাপাব মই ভিডিঅ'বিলাক বনাব পৰা নাই অকণমান দেৰি হ'ব ভিডিঅ'বিলাক চাই থাকিব লাহে লাহে যিকোনো পাৰোঁ কিবা এটা দিবলৈ চেষ্টা কৰোঁ আপোনালোকৰ মুখৰ আগত মৰম চেনেখিনি দিব ইত্যাদি কৰি ভিডিঅ'বিলাক চাব ভিডিঅ'বিলাক স্কিপ নোহোৱাকৈ চাব আৰু মৰম চেনে দিব আৰু দেই বলক ভিডিঅ'বিলাক চাই যাওঁ হেল্ল' গাইজ অলৰেডি চাহ পানী দিবৰ কাৰণে আমাৰ এওঁৱে এইপিনে পিঠা আৰু কণী চনী ইত্যাদি গৈ কিবাকিবি বনাই একদম ঘুল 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 কৰি আছে কৰি পিনে বনাব যে তাকে খাব লাগিব এইপিনে দেউতাৰ লগত কথাও পাতিছে কিন্তু কাৰেণ্টটো গুচি গ'লকৈ মই বিশেষ দেখাব নোৱাৰিলোঁ চেহেৰাটো ঠিক আছে হ'ব দিয়ক ভিডিঅ'বিলাক চাই থাকক অকণমান অকণমানকৈ দেখাবলৈ চেষ্টা কৰিছোঁ যি কৰিছোঁ তাকে বৌলক বৌলক আৰুনো কি ক'ম গাইজ কি ক'বা এয়া জুইকা জ্বলাবলৈ লৈছোঁ নজ্বলেহে নজ্বলে নজ্বলেহে নজ্বলে নজ্বলেহে নজ্বলে জ্বলাই আছোঁ খৰি চৰি দি আছোঁ নজ্বলেহে নজ্বলে কি ক'ম বা কি কৰিম বা কওকচোন কওক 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 জুইকা নজ্বলে এই পটাপা জ্বলাই দিওঁ অঁ ডিজেল চেনি দিওঁ অকণ জ্বলাই দিওঁ হেল্ল' গাইজ অলৰেডি আমাৰ তেল ঢালি হৈ গ'ল এইপিনে ঘূৰাই আছে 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 এইপিনে ঘূৰাই আছে ঘূৰাই আছে ঘূৰাই আছে ঘূৰাই আছে ও যে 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 লাইটটো ইয়াত যে থৈছে যে ঘূৰাই আছে ঘূৰাই আছে এইপিনে চেৰেং কৰিব দিয়া চেৰেং চেৰেং পিঠা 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 এয়া পিঠা পুৰিছে কণমানি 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 পিঠা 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 কণমানি কণমানি পিঠা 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 কণমানি কণমানি পিঠা ঠাণ্ডা বতৰ যে আমাৰ এওঁ যে চাহ পানী দিব এতিয়া দে হেল্ল' গাইজ কি ক'ম এতিয়া বিছনাখনত পৰি দিছোঁ কম্বলখন লৈ এখন লৈ আছোঁ লৈ পিনি এনেকৈ পৰি আছোঁ আৰু দেই তাকেনো কি ক'ম ভিতৰত চাহ দোকানখন দি আছে চাহ দোকান চেলিং হ'ব বনাই আছে আৰু চাহ তাহ কিবা কিবি ইত্যাদি অকণমান দখালোঁ মানে দখালোঁ আৰু তাকে এতিয়া কি কৰিম এনেও কি ক'ম এতিয়া কিবাকিবি বিজিং বাজাং কিবাখন লাগি আছে বতৰ ঠাণ্ডা ভৰি গৈছে চেঁচা লাগি আছে একদম ক'বলৈ কোনো ভাষা নাই এতিয়া কি ক'ম গান এটাকে গাই দিওঁ নেকি কি ঐ চাহৰ চেঁচা মাছৰ কেঁচা খাব নোৱাৰি ঐ খাব নোৱাৰি ঐ যাকে তাকে হিয়া মৰম দিব নোৱাৰি এ মজা ঐ ইয়াতকৈ বেদনা লাগেনে ঐ জানমণি আজৈ জীৱনত শান্তি নহ'ব ঐ কি জানি চকু পানী পহৰি এই নাজানো দেখ পাহৰি দেই এতিয়ালৈ হ'ব আৰু ন ইমানকণ দিছোঁ আৰু দেই হেল্ল' গাইজ গাখীৰ চাহ বনি আছে এইপিনে গাখীৰ পেলাই দিছে দেই বেয়া কাম কৰিছোঁ মিছ বিহেভ কৰিছোঁ দেই এয়া গাখীৰ চাহ বনি আছে এইপিনে পিঠা এনেকৈ বনালে আৰু যেনে তেনে এবাৰ মিলাই পিনি খাব লাগিব এয়া আৰু গাখীৰ চাহ হৈ আছে আৰু দেই হেল্ল' গাইজ অলৰেডি আমাৰ চাহ হৈ গ'ল এইপিনে চাহ দিলে এইপিনে মা ভাগৰ এইপিনে আমাৰ এওঁ ভাগৰ অকলে লৈ লৈছে চাৰি পাঁচটামান পিঠা আৰু এইভাগ তেওঁ চাহ এইভাগ এওঁ এইভাগ তেওঁ এয়া আমাৰ মা হয় দিছে যে মাদাৰ হয় পিঠা খাই আছে এইপিনে জুই খুৱাই আছে এইপিনে এওঁ লাগি আছে আৰু এইফালে আৰু কেনেকৈ কেতেকৈ খাওঁ আৰু দেই আপোনালোকেও খাব দেই অঁ হ'ব এতিয়া হেল্ল' গাইজ যাওঁ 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 ঐ যাওঁ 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 ঐ যাওঁ যাওঁ ডিমৌলৈ যাওঁ ডিমৌলৈ যাওঁ ঐ ডিমৌ টাউনলৈ যাওঁ ডিমৌ টাউনলৈ যাওঁ হেল্ল' গাইজ মোৰ অন্যতে এটা ভিডিঅ'ত স্বাগতম জনাইছোঁ বৰ্তমান আছোঁ ডিমৌ এতিয়া ডিমৌ দিছে কেনেকুৱা কুলা মুলা বৰষুণ ইত্যাদি কেনেকুৱা দিছে বৰষুণ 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 ডাঙৰ বৰষুণ ডিমৌ ৰাজপথ চক পূৰা বৰষুণে আৱৰি আছে এইফালে যিমানখিনি পাওঁ দেখাইছোঁ চাই থাকক পূৰা বৰষুণ দি দি জেগাত গাড়ী লৈ আহিছিলোঁ এখনে গাড়ী লৈ আহিছিলোঁ ইয়াতে আছোঁ ভৰি কৰি পূৰা বৰষুণ খোলা মোলা চব ৰাস্তা পথবিলাক আৰু দেখিবলৈ কিবা লাগিছে অলপ বস্তুটো তাকে অলপ দেখাবলৈ চেষ্টা কৰিলোঁ ভিডিঅ'বিলাক সেইকলৈকে চাই থাকিব স্কিপ নোহোৱাকৈ ব'লক গৈ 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 ঘৰ পামগৈ অকণ পিছত পৰিৱেশটো চব ঠিক ডাঙৰ একদম মানে নক'ব আৰু একদম মানে ৰকম পৰিৱেশ মানে ডাঙৰ কিবা এটা যে হ'ব দিয়ে এতিয়া যে জেগাবিলাক
চেপন বজাৰ পাই গলো এতিয়া বৰ্তমান চেপন বজাৰতে ৰৈছো অকণমান ভাইকেইটা পালো এইপিনে আৰু পেকেটটি খাই লওঁ পেকেটটি খাই পিনি গৈ আছো বোলো ঘৰত গৈ কিনো কৰিম কৰিম ইচ্ছা কথা আছে চুপাৰতে পেকেটটা মাৰি লওঁ বোলক তেতিয়া চাই থাকিব বলক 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 বল হেল্ল' গাইজ নমস্কাৰ নমস্কাৰ আপোনালোকৰ আগত যিকেইটা ভিডিঅ' আপোনালোকক মই দিবলৈ চেষ্টা কৰিলোঁ এতিয়া ঘৰতে আহি পিনি এনেই অলপ চলপকৈ ভিডিঅ'বিলাক বনাবলৈ চেষ্টা কৰিলোঁ আৰু মোৰ হাতত বিশেষ ভাল কোৱালিটি মোবাইল বুলিবলৈ নাই যিমানখিনি পাওঁ মই দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকৰ আগত আৰু আজি ডিমৌত যোনটো পৰিৱেশ এটা আছিলে বতৰ কোলা কাল আৱৰণৰ দৰে একদম ঘুমা ঘুমা পৰিৱেশটো বহুত ধুনীয়া আছিলে হয়তো মই সেই ভিডিঅ' ফটোজটো লৈ পিনি দেখাব নোৱাৰিলোঁ আপোনালোকৰ আগত অনলি 6A 2GB ৰেমৰ মোবাইল এটালৈ আপোনালোকৰ আগত ভিডিঅ' কৰি দেখুৱাই আছোঁ আৰু ভিডিঅ' মোবাইলটো কেনেকৈ কৰি আছোঁ কি ডিছপ্লে'খনটো গ'লে যিমান পাওঁ এনেকৈ ভিডিঅ' কৰি দেখুৱাবলৈ চেষ্টা কৰে যদি আপোনালোকে মৰম চেনেহখিনি যদি মোক দিয়ে অনাগত দিনত ছাবস্ক্ৰাইবাৰখিনি যদি বঢ়াই দিয়ে মই এতিয়া ভাল কোৱালিটি মোবাইল এটা লৈ পিনি আপোনালোকৰ আগত মই এইদৰে ভিডিঅ'বিলাক দেখুৱাবলৈ চেষ্টা কৰিম আৰু মোৰ মনটো বহুত উৎসাহ যে মই কিটো কৰিম বুলি নহয় কিবা ভিডিঅ'বিলাক কোনোবা এডোখৰ জেগাত যাওঁ যোনটো ভিডিঅ' ঘপককৈ কিবা বস্তু এটা দেখি যাওঁ সেই বস্তুটো যদি তুলি পিনি শ্বুট কৰি পিনি যদি আপোনালোকৰ আগত দেখাবলৈ পাৰোঁ মনটো কিমানখিনি ভাল লাগিব আৰু ময়ো চালোঁ আপোনালোককো দেখুৱাব পাৰিলোঁ সেইখিনি মনটোত আহি থাকে অভিজ্ঞতাবিলাক আহি থাকে কিন্তু মই খুলি ক'ব নোৱাৰোঁ এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক কৈছোঁ আপোনালোকে যাতে ছাবস্ক্ৰাইবাৰখিনি বঢ়াই দিয়ক আৰু ভিডিঅ' কোৱালিটি ভাল কেমেৰা এটা লৈ লওঁ আপোনালোকক যাতে মই এনেকৈ ভিডিঅ'বিলাক দিবলৈ চেষ্টা কৰিম আৰু আপোনালোকে যদি মৰম চেনেহখিনি দিয়ে এইদৰে অনাগত দিনত আপোনালোকৰ মৰম চেনেহৰ মাজেৰে মই যিখিনি মৰম চেনেহ দিব আৰু ছাবস্ক্ৰাইবাৰখিনি বঢ়াই দিব তাৰ মাজেৰে এটা মই ভাল মোবাইল এটা লৈ আপোনালোকৰ আগত ভাল ভাল জেগাবিলাক দেখাবলৈ চেষ্টা কৰিম ভাল ভাল কিছুমান দৃশ্য দেখাবলৈ চেষ্টা কৰিম যাতে সেই মৰম চেনেহখিনিয়ে আপোনালোকে দিয়ক আগবাঢ়ি যাওঁ যাতে আপোনালোকে লগত দিয়ে মোৰ আৰু ইয়াকে কৈ মই দুআষাৰ সামৰণি মাৰিছোঁ যাতে মোৰ ভিডিঅ'বিলাক চাব যাতে আপোনালোকে স্কিপ নোহোৱাকৈ আপোনালোকে ভিডিঅ'বিলাক চাই গ'লে মোৰ মনটো ভাল লাগে ভিউৱাৰ্ছবিলাক বাঢ়িব সদায় যাতে চাই যাব এনেদৰে ভিডিঅ'বিলাক দি যাবলৈ চেষ্টা কৰিম এতিয়ালৈ নমস্কাৰ আৰু বাই বাই।